ডেডলাইন 16 আগস্ট, আরক্ষীৰ শৰীৰৰ অতিৰিক্ত ওজন হ্ৰাস কৰাৰ ডেডলাইন। এতিয়া গেৰেলা পুলিচ লেৰেলা হ'ব। অসম আৰক্ষীক অধিক কৰ্মোদ্যমী আৰু সক্ৰিয় কৰাৰ বাবে অনুষ্ঠিত হ'ব বডি মাছ ইণ্ডেক্স পৰীক্ষা। আৰক্ষী সঞ্চালক প্ৰধান জ্ঞানেন্দ্ৰ প্ৰতাপ সিঙে ঘোষণা কৰিছিল এই কথা। আৰু ইয়াৰ পিছৰে পৰাই ৰাজ্যৰ আৰক্ষী বিষয়া কৰ্মচাৰীৰ বিশেষ প্ৰশিক্ষণ। পুলিচ ৰিজাৰ্ভত এনেদৰে বিশেষ প্ৰশিক্ষণত ব্যস্ত আৰক্ষীৰ লোক। এই দৃশ্য মৰিগাঁৱৰ পুলিচ ৰিজাৰ্ভৰ। মেদবহুল আৰক্ষী বিষয়া কৰ্মচাৰীসকলে নিজৰ মেদ কমাই BMI পৰীক্ষাৰ বাবে সাজু হৈছে, কাৰণ এতিয়া এওঁলোকৰ বাবে BMI হৈ পৰিছে অগ্নি পৰীক্ষা। মই 12 কেজি ১৮ দিনৰ প্ৰশিক্ষণে সুফল দিছে বহুজনক। এইজন আৰক্ষী বিষয়াই 18 দিনত ওজন হ্ৰাস কৰিছে 16 কেজি। পূৰ্বে 116 কেজি ওজনৰ আৰক্ষী বিষয়াগৰাকীৰ এতিয়াৰ ওজন 100 কেজি। এতিয়া বৰ্তমান মোৰ 16 কেজি ওজন হোৱা হৈছে। 16 কেজি পূৰ্বতে কিমান আছিলে? পূৰ্বতে 16 কেজি আছিলে। ইবা কিমান? 116 আছিলে প্ৰথমতে। হয়, কিমান দিনৰ ভিতৰত হৈছে এতিয়া আপোনাৰ? মানে আমি আগতে পিটি কৰি আছিলোঁ, তাৰপিছত আকৌ এক্সট্ৰা ৰিফ্ৰেছাৰ দিয়াৰ পাছত আমি এতিয়া 1.5 মাহমান 18 দিন হৈছে। কোনোবাই 8 কেজি, কোনোবাই 12 কেজি পৰ্যন্ত ওজন হ্ৰাস কৰিছে। অৰ্থাৎ পুলিচ ৰিজাৰ্ভৰ এই বিশেষ প্ৰশিক্ষণে সুফল দিছে আৰক্ষী বিষয়া কৰ্মচাৰীক। BMI আমাৰ যিখিনি প্ৰস্তুতি চলি আছে, আমি ৰাতিপুৱা আৰ্লি মৰ্ণিঙত 5টা বজাৰ পৰা আৰম্ভ কৰোঁ। 5টা বজাৰ পৰা 1 ঘণ্টা আমাৰ পিটি হেৰিটো হয়, এক্সাৰচাইজ যিখিনি কৰিবলগীয়া সেইখিনি আমি ৰুটিন মতে ডেইলি কৰি আছোঁ। সেইমতে আমাৰ BMIৰ যথেষ্টখিনি মানুহে কম হৈছে, কাৰোবাৰ 2 কেজি 3 কেজি 7 কেজিলৈকে এতিয়া কমিছে, আৰু চলি আছে, এইখিনি আৰু কমিব। আৰু এনেদৰেই এতিয়া কঠোৰ অনুশীলন আৰু কচৰতাৰে 16 আগষ্টৰ বাবে সাজু হৈছে ৰাজ্যৰ আৰক্ষী বিষয়া কৰ্মচাৰী। কেমেৰা পাৰ্চন ৰঞ্জনৰ সৈতে মৰিগাঁৱৰ পৰা প্ৰাঞ্জল দাস, নিউজ লাইভ।